অসম পুলিচৰ নিযুক্তি প্ৰক্ৰিয়াৰ কি হ'ব লকডাউনৰ পিছত পি ই টি হ'বনে এডমিট পুনৰ কেতিয়া ডাউনলোড হ'ব দুহেজাৰ বিছ বৰ্ষত অসম পুলিচৰ নিযুক্তি হ'বনে বিগ ব্ৰেকিং নিউজ বন্ধু বান্ধৱীসকল এই ভিডিঅ'টো সেইসকলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ যিসকলে অসম পুলিচৰ কনষ্টেবল এ বি ইউ বিৰ বাবে অনুশীলন চলাই আছে এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ কম সময়তে আজি আপোনালোকৰ বাবে লৈ আহিছোঁ গতিকে ভিডিঅ'টো সকলোকে প্ৰথমৰ পৰা শেহলৈকে চাবৰ বাবে অনুৰোধ জনাইছোঁ তে আহক আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আমাৰ নতুন নতুন ভিডিঅ'সমূহ সময়মতে পাবৰ বাবে চেনেলটো অতি শীঘ্ৰে ছাবস্ক্ৰাইব কৰি কাষৰ ন'টিফিকেশ্যন বিলটো প্ৰেছ কৰি লওক আৰু ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু বন্ধু বান্ধৱীসকলৰ লগতো শ্বেয়াৰ কৰিব নমস্কাৰ মই বিশ্বজিত বৰাই সকলোকে আজিৰ ভিডিঅ'টোলৈ স্বাগতম জনাইছোঁ বন্ধু বান্ধৱীসকল এটা বাতৰি আমাৰ সকলোতে তুলপাৰ লগাইছে সেইটো হৈছে ৰাজ্য চৰকাৰে বন্ধ কৰিব নতুন নিযুক্তি এই নিউজটোৰ কিমান সত্যতা আছে যিহেতু এই বাতৰিটোত কোৱা হৈছে যে যিহেতু আমাৰ ৰাজ্য চৰকাৰে আৰ্থিক সংকটৰ সন্মুখীন হৈছে সেয়েহে নতুন নিযুক্তি সকলোবোৰ নিযুক্তি বন্ধ কৰিব গতিকে আসাম পুলিচৰ এ বি ইউ বি কনষ্টেবলৰ বাবে যিসকল বন্ধু বান্ধৱীয়ে অনুশীলন চলাই আছে তেওঁলোকে কি কৰা উচিত তেওঁলোকে অনুশীলন চলাই ৰখা উচিত নে অনুশীলন বন্ধ কৰা উচিত বন্ধু বান্ধৱীসকল এইটো এই সময়ত বৰ্তমান অতি গুৰুত্বপূৰ্ণ বিষয় হৈ পৰিছে যিহেতু শাৰীৰিক অনুশীলনৰ বাবে যথেষ্ট পৰিশ্ৰমৰ প্ৰয়োজন হয় যথেষ্ট সময় আমি অনুশীলন কৰাই আছোঁ বছৰ বছৰ ধৰি আমি প্ৰেক্টিচ কৰি আছোঁ ইয়াৰ প্ৰেক্ষাপটত এডমিট ডাউনলোড হ'ল এডমিট আহিলে এতিয়া শেষত গৈ পেলাই যদি আমাৰ এই চাকৰিটো বন্ধ হৈ যায় তেতিয়াহ'লে আমাৰ কি হ'ব গতিকে প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে চিন্তা কৰাৰ কোনো কাৰণ নাই এইখিনিতে আপোনালোকক জনাব বিচাৰিছোঁ যে আপোনালোকে যিসকলে অনুশীলন চলাই আছে তেওঁলোকে নিজৰ অনুশীলন অব্যাহত ৰাখক চাকৰিটো বন্ধ কৰি দিয়া নাই ইয়াৰ এডমিটসমূহ লকডাউনৰ পিছতেই পুনৰ ডাউনলোড হ'ব আৰু যিসকলে আগতে ডাউনলোড কৰিছিলে সেই এডমিটসমূহো নহ'ব নতুনকৈ এডমিট ডাউনলোড হ'ব তেওঁলোকে সেই অসম পুলিচৰ এছ এল পি আৰ বি আছাম ডট ইন ৱেবছাইটত গৈ পেলাই নিজৰ এডমিটসমূহ ডাউনলোড কৰিব লাগিব যেতিয়া ন'টিফিকেশ্যন আহিব তে আহকচোন আজি আমি অসম পুলিচৰ ৱেবচাইটলৈ গৈ তাতনো কি নিউজ আহিছে এবাৰ চাই লওঁ আপোনালোকে মোবাইলত টাইপ কৰক এছ এল পি আৰ বি আছাম ডট ইন এনেদৰে টাইপ কৰাৰ লগে লগে অসম পুলিচৰ ৱেবছাইটত আপোনালোকে প্ৰৱেশ কৰিব ইয়াত ৰিমাৰ্কছটোলৈ মন কৰক ডিউটু নেশ্যন ৱাইড লকডাউন ডিক্লেয়াৰ্ড বাই দ্য গভমেণ্ট দা এপ্লিকেশ্যন পৰ্টেল হেজ বিন টেম্পেৰেলি ক্লজড আনটিল ফৰ দাৰ নটিছ অৰ্থাৎ পৰৱৰ্তী নটিছ নহ'লেকে অসম পুলিচৰ পৰ্টেলটো বন্ধ ৰখা হৈছে অৰ্থাৎ লকডাউন খোলাৰ লগে লগে ন'টিছ আহিব আৰু ন'টিছ আহিলে আপোনালোকে পুনৰ অসম পুলিচৰ এ বি কনষ্টেবলৰ বাবে এডমিটসমূহ ডাউনলোড কৰিব পাৰিব ইয়াত চাওক এই প'ষ্টসমূহ বন্ধ কৰি দিছে বুলি কোনো ধৰণৰ তেনেকুৱা ন'টিছ নাই ইয়াত পৰৱৰ্তী সময়ত আপোনালোকে এডমিট ডাউনলোড কৰিব পাৰিব ইয়াত দেখাই আছে চাওক ডাউনলোডিং অফ এডমিট কাৰ্ড হেজ বিন ছাছপেণ্ডেড বৰ্তমান স্থগিত ৰখা হৈছে ডাউনলোডৰ এডমিট কাৰ্ড ডাউনলোডসমূহ লকডাউন উঠাই লোৱাৰ পৰৱৰ্তী সময়ত আপোনালোকে নিশ্চয় ইয়াৰ পৰা এডমিটসমূহ ডাউনলোড কৰিব পাৰিব আৰু চাওক যিসকলে অনুশীলন চলাই আছে তেওঁলোকৰ বাবে ভালহে হৈছে ইয়াত একো বেয়া হোৱা নাই আপোনালোকে অনুশীলন চলাই যাওক আপোনালোকে বেছি ভাল ফল লাভ কৰিব পাৰিব আৰু ইয়াৰ ন'টিছখনো আপোনালোকে এবাৰ চাই লওক কি ন'টিছ আহিছিলে চৌব্বিছ মাৰ্চ তাৰিখে হ'ব যে ইয়াতো লিখা আছে ইন ভিউ অফ দ্য গভমেণ্ট ডিক্লেৰেশ্যন অফ টুৱেণ্টি ওৱান ডেইজ লকডাউন নেশ্যন ৱাইড লকডাউন দ্য ডাউনলোডিং অফ এডমিট কাৰ্ড হেজ বিন ছাছপেণ্ডেড আন টিল ফাৰদাৰ অৰ্ডাৰ দ্য নিউ ডিটেইলছ দ্য নিউ ডেটচ উইল বি আপলো আপলোডেড ইন আৱাৰ ৱেবচাইট লেটাৰ অন ইয়াতো কোৱা হৈছে যে লকডাউনৰ প্ৰেক্ষাপটত স্থগিত ৰখা হৈছে কিন্তু পৰৱৰ্তী সময়ত পুনৰ ন'টিফিকেশ্যন দিয়া হ'ব আৰু আপোনালোকে ডাউনলোড কৰিব পাৰিব গতিকে প্ৰিয় বন্ধু বান্ধৱীসকলক মই অনুৰোধ জনাম যিসকলে শাৰীৰিক অনুশীলন অৰ্থাৎ ৰানিং আৰু জাম্পিঙৰ বাবে অনুশীলন চলাই আছে তেওঁলোকে নিজৰ অনুশীলন অব্যাহত ৰাখক অন্যথা আপোনালোকে বিপদত পৰিব হঠাতে লকডাউন খোলাৰ পিছত আপোনালোকৰ বাবে ন'টিফিকেশ্যন আহিব এডমিট ডাউনলোড হ'ব আৰু পি ইটিসমূহ অনুষ্ঠিত হৈ যাব পি টি উত্তীৰ্ণ হোৱাটো যথেষ্ট কঠিন বন্ধু বান্ধৱীসকল ইয়াত আপোনালোকে নিশ্চয় জানে যে ল'ৰাৰ বাবে তিনি দশমিক দুই কিলোমিটাৰ চৈধ্য মিনিটত আৰু ছোৱালীৰ বাবে ষোল্লশ মিটাৰ আঠ মিনিটত তেনেধৰণে লং জাম্প তিনিশ পঁয়ত্ৰিছ চেণ্টিমিটাৰ আৰু ছোৱালীৰ ক্ষেত্ৰত দুশ চৌৰাল্লিছ চেণ্টিমিটাৰ গতিকে এইখিনি আপোনালোকে কম কম সময়তে কৰাটো অত্যন্ত কঠিন কাম বুলি মই ভাবোঁ বন্ধু বান্ধৱীসকল গতিকে আপোনালোকে অনুশীলন অব্যাহত ৰাখক আৰু ইয়াৰ লগে লগে আপোনালোকে বিভিন্ন কুৱেশ্যনসমূহ বিভিন্ন বিষয়ৰ কুৱেশ্যনসমূহ চাই থাকক আমাৰ চেনেলৰ যোগেদি বিভিন্ন কুৱেশ্যন আপলোড কৰা হৈছে ইতিমধ্যে আপোনালোকে সেইবোৰ চাব পাৰে আৰু যদি কিবা প্ৰয়োজন হয় আমাক কমেণ্টত জনাবলৈ নাপাহৰিব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে সকলোকে ধন্যবাদ জ্ঞাপন কৰিছোঁ